মই বৰ্তমান উপস্থিত আছো দোখাখানাৰ কোৱাৰগাৰিস্থিত কোৱাবাৰী দলনি। আজি হৈছে বিশ্ব জলাশয় দিৱস। এয়া হৈছে দোখাখানাৰ কোৱাবাৰী দলনি। বিশ্ব জলাশয় ইংৰাজীত ৱৰ্ল্ড ৱেটলেণ্ডছ ডে হৈছে বিশ্ব পৰিৱেশ সম্পৰ্কে এক উদযাপন যি 1971 চনৰ পৰা আৰম্ভ হয়। কেইবাজনো পৰিৱেশবিদে জলাশয়ৰ সুৰক্ষা আৰু সংৰক্ষণৰ দিশটোক গুৰুত্ব সহকাৰে গ্ৰহণ কৰি এই সম্পৰ্কে এটা বিহিত ব্যৱস্থা ল'বলৈ একত্ৰিত হোৱাৰ প্ৰয়াসৰ ফলস্বৰূপে এই দিৱসে জন্ম লাভ কৰে। জলভাগৰ ভিতৰত থকা উদ্ভিদ আৰু জীৱকুলে সামগ্ৰিকভাৱে পৰিৱেশলৈ এক পাৰিপাৰ্শ্বিক স্বাস্থ্য কঢ়িয়াই আনে। বিশ্ব জলাশয় অচিপ বিভাগটো ছুইজাৰলেণ্ডৰ গ্লেণ্ডত আছে। বিশ্ব জলাশয় দিৱসৰ আৰম্ভণি অনুসৰি ৰামছৰ সন্মিলনে প্ৰথমে স্বীকৃতিকৰণ কেস্পিয়ান সাগৰৰ পাৰত থকা ইৰাণৰ ৰামছৰ চহৰত ভিত্তি কৰিছিল। বিশ্ব জলাশয় দিৱস প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহৰ দ্বিতীয় দিনা পালন কৰা হয়, যদিও 1997 চনলৈকে ইয়াক পালন কৰা হোৱা নাছিল। সেই দিৱসে কেৱল মানুহৰ মাজতেই নহয় পৃথিৱীতো উল্লেখযোগ্য ভূমিকা পালন কৰে। সম্প্ৰদায়ৰ ৰক্ষক আৰু পৰিৱেশ অনুৰাগী সকলোৱে এই দিৱসত একত্ৰিত হৈ উদযাপনৰ জৰিয়তে প্ৰকৃতিৰ প্ৰতি থকা ভালপোৱাক উদযাপন কৰে। যিয়ে জলাশয় কেৱল আমাৰ মানুহৰ বাবেই নহয় পৃথিৱীৰ সকলো ধৰণৰ জীৱৰ বাবে কি কৰিছে এই কথা স্বীকৃতি দিয়ে। সময়ৰ লগে লগে মানৱ নিৰ্মাণৰ ফলত বিভিন্ন পৰিৱেশগত সমস্যাই জলাশয়সমূহক প্ৰভাৱিত কৰিছে। অতিমাত্ৰা জনসংখ্যা আৰু নিৰ্মাণৰ ফলত পৰিৱেশ সংৰক্ষণ হ্ৰাস পাইছে আৰু এই ভূমিত সমস্যাৰ সৃষ্টি কৰিছে। বহুতো জলাশয় হেৰাই গৈছে।